Welcome to my channel Jobs and Info Corner. Today I will show how to find the rank of the students in a mark sheet. So first of all, মই ইয়াতে already data কিছুমান input কৰি থৈ দিছোঁ to save the time. ইয়াতে formula rank formula use কৰিব হলে equal sign first দিব লাগিব, then type rank, open bracket, then first column first 78 যোনটো আছে first row যোনটো আছে হেতু ক্লিক কৰিব, D4 comma D তাৰপিছত select কৰিব 78 to 89 মানে range to select কৰিব, comparison or range to তাৰপিছত হেতু select কৰাৰ পিছত F4 to click কৰিব, then automatic formula to লাগি যাব, comma যদি ascending ত দিয়ে 1 descending ত দিলে 0, so আমি ascending ত দিম 0 দিম 0 টাইপ কৰিম, তো order to আহি যাব, number reference order আহি যাব 0 দিলে, then close bracket, after closing the bracket enter কৰিব, তাত ইয়াত ওলাই যাব rank to, then ক্লিক কৰিব, তাৰপিছত যেতিয়া প্লাস সাইন ওলাব কাৰ্সাৰ দি টানি ল'ব তললৈ, দেন গোটেই গিটাৰ ৰেংক ওলাব, ইয়াতে 4 5 3 1 2 বুলি ওলাইছে, সো অৰ্ডাৰত নাই, হেতু আমি অৰ্ডাৰত আনিব হলে আমি অৰ্ডাৰত আনিব পাৰো যিকোনো এটা কিবা সিকোয়েন্সত, যদি টপ টু বটম অৰ বটম টু টপ, তেতিয়া আমি সৰ্ট এন্ড ফিল্টাৰত যাব লাগিব, তাতে আছে স্মলেষ্ট টু লাৰ্জেষ্ট, আমি স্মলেষ্ট ৰেংক উলিয়াব হলে স্মলেষ্ট টু লাৰ্জেষ্ট টু ক্লিক কৰিম, তাতে ওলাই যাব, ইয়াতে 1 2 3 4 ৰেংক ওলাই যাব, তাত সব অটোমেটিক্যালি সিজিল হৈ যাব নিজে নিজে ফৰ্মুলাটো ইউজ কৰাৰ পিছত, তো হেতু ক্লিক কৰি সিলেক্ট কৰি আমি এলাইনমেন্টটো মিলাই আমি সিলেক্ট কৰিম, তো বৰ্ডাৰ দিব পাৰো, কন্ডিশন মতে আৰু কোৱেশ্চনে যি কন্ডিশন দিয়ে বাকিবোৰ এলাইনমেন্ট সব যি দি আছে মিলাই, তাৰপিছত তাৰ ৰেংক টেবল ইজ কমপ্লিট, প্লিজ সাবস্ক্ৰাইব শ্বেয়াৰ কৰি দিব, থ্যাংকস ফৰ ওয়াচিং।